आज हमें संकल्प लेना होगा 2022 तक न्यू इंडिया बनाने का, और ये काम हम खुद करेंगे। बिजली हो, लाइट नाइ है ठीक शुनी से किंतु प्रतिश्रुति मतेह ना बिजुली এইবাৰ শুনক শিক্ষাৰ্থীৰ বিননী। কেইদিন ধৰি আমি অনলাইন ক্লাছ কৰিব পৰা নাই, কাৰণ আমাৰ মোবাইলত চাৰ্জ নাই। এই আপুনি দেখিছে যে লাইট এতিয়া আহিছিলে আৰু এতিয়া গুচি গ'ল। হয়, তেওঁলোকে কোৱাৰ দৰেই এফালে কৰোণাৰ বাবে বিদ্যালয় বন্ধ, আনফালে আকৌ কাৰেণ্টৰ অভাৱত অনলাইন ক্লাছ ৰুদ্ধ। কাৰেণ্ট দিছে ঠিকেই, কিন্তু 24 ঘণ্টাৰ কমেও 3 ঘণ্টামানহে থাকে এই ঠিমিক ধামাক কাৰেণ্ট। ফলত অন্ধকাৰ ভৱিষ্যতৰ দিশে গতি কৰিবলৈ বাধ্য হৈছে বহু শিক্ষাৰ্থী। কাৰেণ্টৰ লুকাভাকুত আবদ্ধ শিক্ষাৰ্থীৰ জীৱন। মোবাইলত নাই চাৰ্জ, চলি আছে অনলাইন ক্লাছ। অনলাইন ক্লাছ এটেণ্ড কৰিব পাৰিছোঁ, আমাৰ মোবাইলতো চাৰ্জ একেবাৰে নাই, এতিয়াও প্ৰায় 15% আছে। এই দৃশ্য লখিমপুৰ জিলাৰ ফুলবাৰী আৰু দলাহাট সোণাপুৰ গাঁৱৰ। 24 ঘণ্টাৰ প্ৰায় 3 ঘণ্টামানহে থাকে কাৰেণ্ট। ফলত সমস্যাত পৰিছে দুই গাঁৱৰ শিক্ষাৰ্থীসকল, কাৰণ কৰোণাকেন্দ্ৰিক পৰিস্থিতিৰ বাবে অব্যাহত আছে অনলাইন ক্লাছ। কিন্তু কাৰেণ্টৰ অভাৱত বিগত কিছুদিনৰ পৰা গাঁও দুখনৰ শিক্ষাৰ্থীসকল অনলাইন ক্লাছৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে। নাওবৈচা বিদ্যুৎ বিভাগৰ দ্বাৰা পৰিচালিত লালুক বিদ্যুৎ নিয়ন্ত্ৰণ কক্ষলৈ কাৰেণ্ট দিবৰ বাবে ফোন কৰিলে উত্তৰ আহে খড়গপুৰত বাঁহ পৰিল, বলমাত খুঁটা ভাগিল, লাইনমেনে শ্বাটডাউন লৈছে। হাই হাই, এনেদৰেই চলিছে ৰাজ্যৰ বিদ্যুৎ বিভাগ। কৰোণাৰ দৰে বিদ্যুৎ বিভাগৰ মইমতালিৰ বাবে জীৱনৰ সুখ বিচাৰি হাবাথুৰি খাইছে শিক্ষাৰ্থীসকলে। ইতিমধ্যে অনলাইন ক্লাছৰ পৰা বঞ্চিত হৈ ৰাজ্যত এজন শিক্ষাৰ্থীয়ে আত্মহত্যাৰ দৰে পথ বাছি লৈছিল। সেয়ে এনে ঘটনাৰ যাতে পুনৰাবৃত্তি নহয় তাৰ বাবে শিক্ষাৰ্থীসকলৰ অভিভাৱকে বিদ্যুৎ বিভাগক কাৰেণ্ট নিয়মীয়াকৈ দিবলৈ আহ্বান জনাইছে। ব্যুৰো ডেস্ক ৰিপৰ্ট, নিউজ টাইম অসম।